এই গাইজ, মোৰ নাম অংকুৰ শৰ্মা আৰু গভৰ্ণমেণ্টছ অৱ আছাম চেনেলটোলৈ স্বাগতম। এই চেনেলটোৰ জৰিয়তে আপোনালোকে সকলো চৰকাৰী চাকৰিৰ খবৰ, ইণ্টাৰভিউ, ফ্ৰী কোচিং, কমন কুৱেশ্যন আৰু টিপছ পাব। যদিহে আপুনি চৰকাৰী চাকৰি পাবলৈ বিচাৰে, তেন্তে এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আৰু আমাৰ ভিডিঅ'বোৰ ৰেগুলাৰ চাবলৈ নাপাহৰিব। লগতে ফ্ৰিকুৱেণ্ট জব আপডেট পাই থাকিবলৈ আমাৰ ফেচবুক আৰু টুইটাৰ এই পেজ দুটা ফ'ল' কৰি দিব। মই ভিডিঅ'টোৰ তলত লিংকটো দি দিছোঁ। ভিডিঅ'টোৰ প্ৰথমতে মই আপোনালোকক ধন্যবাদ জনাইছোঁ আমাৰ ভিডিঅ'বোৰ চোৱাৰ বাবে। থেংক ইউ গাইজ, ইউ গাইজ আৰ দ্য বেষ্ট। এয়া হৈছে অসম জিকে দশম দ্বিখণ্ড। আৰু আপোনালোকে জানেই যে অসমৰ চৰকাৰী চাকৰি পৰীক্ষাবোৰত অসম জিকে অতিকৈ দৰকাৰী। ভালেকেইটা গুৰুত্বপূৰ্ণ পৰীক্ষা আহি আছে আৰু এই গোটেইকেইটাতে অসম জিকেৰ যথেষ্টখিনি প্ৰশ্ন আহিব। গতিকে আপোনালোকে যদিহে আগৰ ভিডিঅ'কেইটা মিছ কৰিছে, তেনেহ'লে নিশ্চয়কৈ চাব। আহক আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমটো প্ৰশ্ন, হুইচ অফ দ্য ফলোয়িং ইজ দ্য ষ্টেট মটো অফ আছাম। এতিয়া অসমৰ যিটো ষ্টেট মটো বা আমাৰ যিটো শ্লোগান আছে ৰাজ্যখনৰ, সেইটো কি? আৰু সেইটো আমি সকলোৱে জানো, সেইটো হৈছে জয় অসম। গতিকে অপশ্যন নম্বৰ এ হ'ব শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ টু, একৰ্ডিং টু 2011 চেঞ্চাছ দ্য লিটাৰী ৰেট অফ আছাম ইজ, 2011 বৰ্ষৰ লোকপিয়ল মতে অসমৰ সাক্ষৰতাৰ হাৰ কিমান? আৰু সেইটো হৈছে 73.18%। কুৱেশ্যন নম্বৰ থ্ৰী, হুইচ ৰিফাইনাৰী ৱাজ ইষ্টাব্লিছড ডিউ টু আছাম একৰ্ড। আমি সকলোৱে অসম চুক্তিৰ কথা জানো। এতিয়া প্ৰশ্নটো হৈছে, কোনটো শোধনাগাৰ অসম চুক্তিৰ ফলস্বৰূপে হৈছিলে? আৰু সেইটো হৈছে অপশ্যন নম্বৰ চি, নুমলীগড় শোধনাগাৰ। কুৱেশ্যন নম্বৰ ফ'ৰ, টোটেল নাম্বাৰ্ছ অফ ডিষ্ট্ৰিক্ট ইন আছাম ইজ, অসমত মুঠতে জিলা কেইখন আছে? আৰু সেইটো আমি সকলোৱে জানো, অসমৰ মুঠ জিলাৰ সংখ্যা হৈছে 33খন। কুৱেশ্যন নম্বৰ ফাইভ, বাই হুইচ নেম দ্য ৰিভাৰ ব্ৰহ্মপুত্ৰ এণ্টাৰ্ছ আছাম। ব্ৰহ্মপুত্ৰ নদী যেতিয়া ভাৰতত সোমায়, তেতিয়া কি নামত জনা যায়? আৰু সেইটো হৈছে চিয়াং। চাইনাৰ পৰা যেতিয়া অৰুণাচল হৈ যেতিয়া ভাৰতলৈ সোমায়, তেতিয়া ব্ৰহ্মপুত্ৰৰ নাম চিয়াং হিচাপে জনা যায়। কুৱেশ্যন নম্বৰ ছিক্স, হাউ মেনি নেশ্যনেল পাৰ্কছ ইন আছাম। অসমত কেইখন ৰাষ্ট্ৰীয় উদ্যান আছে? আৰু অসমত 5খন ৰাষ্ট্ৰীয় উদ্যান আছে। আপোনালোকে জানেনে এই 5খন ৰাষ্ট্ৰীয় উদ্যান কি কি? এই 5খন ৰাষ্ট্ৰীয় উদ্যান হৈছে কাজিৰঙা, মানাহ, ওৰাং, ডিব্ৰু চৈখোৱা আৰু নামেৰি। কুৱেশ্যন নম্বৰ ছেভেন, ইন হুইচ ইয়েৰ দ্য কেপিটেল অফ আছাম শ্বিফ্টেড ফ্ৰম শ্বিলং টু গুৱাহাটী। এতিয়া কোনটো বৰ্ষত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা গুৱাহাটীলৈ স্থানান্তৰিত কৰা হৈছিলে? আৰু সেইটো হৈছে 1973 চনত। গতিকে অপশ্যন নম্বৰ ডি হ'ব শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ এইট, দ্য আছাম সাহিত্য সভা ৱাজ ফাৰ্ষ্ট ফাউণ্ডেড ইন দ্য ইয়েৰ। অসম সাহিত্য সভা কেতিয়া প্ৰতিষ্ঠাপিত হৈছিলে? আৰু অসম সাহিত্য সভা আমি সকলোৱে জানো যে 1917 চনত, সেইটো মনত ৰাখিব, 1917 চনত ইষ্টাব্লিছ হৈছিলে বা ফাউণ্ডেড হৈছিলে। এই অসম সাহিত্য সভাৰ প্ৰথমখন অধিৱেশন ক'ত হৈছিলে? আৰু সেইটো হৈছে অপশ্যন নম্বৰ বি, শিৱসাগৰত হৈছিলে। এতিয়া আহিছে অন্তিমটো প্ৰশ্নলৈ, হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেচিডেণ্ট অফ আছাম সাহিত্য সভা। অসম সাহিত্য সভাৰ প্ৰথম সভাপতি কোন আছিলে? আৰু তেওঁ হৈছে পদ্মনাথ গোহাঁই বৰুৱা। গতিকে অপশ্যন নম্বৰ বি হ'ব শুদ্ধ উত্তৰ। সো গাইজ, ভিডিওটো যদিহে ভাল পাইছে, তেনেহ'লে লাইক কৰি দিব, আপোনালোকৰ বন্ধু বান্ধৱ যিমান আছে সকলোকে শ্বেয়াৰ কৰি দিব, আৰু সেইটো কৰিলে আমাৰ যথেষ্ট উপকাৰ কৰা হ'ব, আমাৰ চেনেলটো গ্ৰ' হ'ব আৰু সকলোৱে গম পাব আমাৰ চেনেলটোৰ কথা। আৰু মই আপোনালোকক সদায় সহায় কৰি যাম, আৰু আপোনালোক সকলোৱেই চৰকাৰী চাকৰি পাবই লাগিব, আৰু নিশ্চয়কৈ আপোনালোকেও চেষ্টা কৰিব, ভালদৰে ভিডিঅ'বোৰ চাব আৰু পঢ়া শুনা কৰিব, গতিকে ছাবস্ক্ৰাইব কৰিব, ৰেগুলাৰলি চাব। সো গাইজ, আজিলৈ এই ভিডিঅ'টো ইমানতে সামৰিছোঁ। পঢ়া শুনা কৰি থাকক, ভালদৰে থাকক। নেক্সট ভিডিঅ'ত আকৌ লগ পাম। বাই বাই।